গোলাপ কবি ৰঘুনাথ চৌধুৰী। কাৰ পৰশত ফুলিলি বান্ধৈ, অ' মোৰ সাদৰী ফুলাম পাহি। শ্যামলী পাতৰ উৰণি গুচাই, কাৰ ফালে চাই মাৰিলি হাঁহি। কোন নন্দনত লগালি চমক, নাচিছে যত পৰি বুলবুল। অভিশপ্ত হৈ বিলাস কুঞ্জত, প্ৰেম মদিৰাত যেন মচগুল। হাচনাহানাৰ তীব্ৰ গন্ধত, সপোন বিভোৰ মাধৱী নিশা। তোৰ পৰশত বিৰহী জোনৰ, পলাল নে প্ৰিয়ে প্ৰাণৰ তৃষা। আৰৱ প্যাৰী বচৰা ৰাণী, গুলবদন পেলালি জোৰ। ভাহি ফুৰে তোৰ ৰূপ তৰংগত, পাপিয়াৰ স্নিগ্ধ কৰুণ সুৰ। ফুলিলি যিদিনা মৰু উদ্যানত, উৰিল সৌৰভ জগত জুৰি। গগন চুম্বী কলুচছে তোৰ, পান কৰিলে ৰূপ মাধুৰী। আছিলি নে প্ৰিয়ে বেবিলনৰ গুলবাগানত ফুলৰ ৰাণী। স্বৰ্গৰ নন্দন সাজিলি শূন্যত, কবিৰ মুখত অমৰ বাণী। ৰূপ ৰস গন্ধ পৰশ প্ৰেমত, জিনিলি প্যাৰা হিন্দুস্তান। বাদশাহ হেৰেম কৰি গুলজাৰ, দিল দৰিয়াত তুলিলি বান। তোৰ ই ৰূপ জগত বিভুল, ঢালিলি প্ৰেমৰ বিমল ধাৰা। দিল্লীৰ বেগম নুৰজাহানৰ, আছিলি নে তয়ে দিল বাহাৰা। কোন সুন্দৰীৰ নিমজ গালত, ফুটাই তুলিলি চিকন কাজ। উঠিল প্ৰেমিক শ্বাহজাহানৰ, ভুৱন বিজয়ী মৰ্মৰ তাজ। কত কাব্যগাথা অতীতৰ স্মৃতি, উদাস প্ৰেমৰ মূৰ্ত বিকাশ। বিজড়িত তোৰ কোমল বুকুত, কত বিৰহীৰ হা হুতাশ। ফুলিবিনে মোৰ মানস কুঞ্জত, অ' মোৰ দৰদী ফুলাম পাহি। উঠিবনে বাজি প্ৰিয়া পাপিয়াৰ, পুলক ভৰা মিলন বাঁহী।